ফ্ৰেণ্ডছ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বিকি এণ্টাৰটেইনমেণ্টলৈ। আশা কৰিছোঁ সকলোৰে খবৰ নিশ্চয় ভাল। তেনেহ'লে আজি মই দেখুৱাবলৈ ওলাইছোঁ আপোনালোকক বালিলেচা কালী মন্দিৰটো। বলক তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ ধুনীয়াকৈ চাই থাকক, আপোনালোকক বালিলেচা কালী মন্দিৰটো দেখুৱাম। দাদা আমাৰতো অলপ সোনকালে ভৰে দিয়ক, আমি সোনকালে যাব লাগে। আমাৰ ঘৰৰ পৰা 5 কিলোমিটাৰ দূৰত্বত আছে বালিলেচা মন্দিৰটো। স্বৰ্গদেউ শিৱসিংহৰ দিনত নিৰ্মিত হৈছিল এই বালিলেচা মন্দিৰটো। বহুতো পুৰণি হয়। স্কিপ নকৰাকৈ ধুনীয়াকৈ চাই থাকক, আপোনালোকক সম্পূৰ্ণকৈ গোটেইখিনি দেখুৱাম। দাদা আখে কিমান দাম হে? এক প্লেট দকচোন, মাছক খুৱাব লাগিব। এইখন হৈছে বালিলেচা মন্দিৰৰ মেইন গেট আৰু এই গেটখনেৰে ভিতৰৰ ভাগত প্ৰৱেশ কৰিব পাৰি। এইটো হৈছে শিৱদৌল। 1897 চনত ডাঙৰ ভূমিকম্পৰ ফলত শিৱদৌল আৰু বিষ্ণুদৌলটো মাটিৰ তলত ফুটা গৈছে। আপোনালোকক বিষ্ণুদৌলটো দেখুৱাইছোঁ। আৰু এইটোৱে হৈছে বিষ্ণুদৌল। এইবাৰ সকলোকে কালী মন্দিৰটো দেখুৱাইছোঁ। ভিতৰ ভাগখিনি আপোনালোকক দেখুৱাইছোঁ। ইয়াত কালী মাৰ এটা মূৰ্তি আছে, য'ত 18 ইঞ্চি ওখ হয়। এই মূৰ্তিটো আপোনালোকক দেখুৱাইছোঁ ভালকৈ। এইটো হৈছে বালিলেচা মন্দিৰৰ মেইন কাৰ্যালয়। আপোনালোকে মন্দিৰৰ কাৰণে বস্তু আনিলে ইয়াত জমা কৰিব পাৰে। মোৰ লগত আহিছে বৰ্তমান বাবু আৰু গৌতম আছে। আমি আপোনালোকক লৈ আহিছোঁ এই বালিলেচা মন্দিৰৰ। তেনেহ'লে চাই থাকক। হে গাইজ, এতিয়া আমি বৰ্তমান আপোনালোকক দেখুৱাইছোঁ বালিলেচা মন্দিৰৰ বেক চাইডে থকা এটা পুখুৰীৰ ভিউ। মা দুৰ্গাৰ কাৰণে এখন যজ্ঞ পাতা হৈছে। বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে চাবলৈ। বলক তেনেহ'লে আপোনালোকক যজ্ঞখন দেখুৱাই আছোঁ অকণমান। এতিয়া আমি উভতি যাবলৈ ওলাইছোঁ বৰ্তমান ঘৰত যাই পেলাই আপোনালোকক আকৌ লগ কৰিম। হাই ফ্ৰেণ্ডছ, এতিয়া আমি আহি পালোঁ বৰ্তমান ঘৰত। মোবাইল জিকি গৈছে, বহুত ডাঙৰ বৰষুণ দি আছে। তথাপিও আপোনালোকক দেখুৱাইছোঁ, বালিলেচা মন্দিৰ দেখুৱালোঁ। এতিয়া আমি বৰ্তমান ভিতৰলৈ সোমাই গৈছোঁ। বৰষুণত জিকি হ'লেও আপোনালোকক ব্লগ বনাই দেখুৱাই আছোঁ। হে গাইজ, এতিয়া মই আহি পালোঁ বৰ্তমান ঘৰ আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিম বুলি ভাবিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰক, লাইক কৰক, কমেণ্ট কৰক কিবা যদি ভুল হৈছে। আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। আগৰ ভিডিঅ'ত নিশ্চয় লগ পাম। জয় অসম।